গুড মৰ্ণিং এভৰিওৱান, কেনে আছে আপোনালোক? নিশ্চয় ভালে কুশলে আছে। আৰু মই নিশাই মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জানালোঁ। আজি হৈছে ৰবিবাৰ আৰু আজি শ্বুটিঙো নাই আৰু ঘৰৰ গোটেইকেইটা আমি একেলগে আছোঁ, গতিকে আজি অকণমান স্পেচিয়েল হ'ব লাগে। সেই বুলি কথা নাই ৰাইজ, আমাৰ ঘৰত মানে মিষ্টি লাগি আছে, গতিকে মায়ে আমাক ৰুটি আৰু মানে চব্জি বনাব দিছে। গতিকে মই এপিনে আলু কাটি আছোঁ, আলু ভাজি বনাম, আৰু লগতে ৰুটি, ভণ্টিয়ে মানে ৰুটি বেলি আছে, মায়ে ৰুটিটো মানে আটাটো মাৰিয়ে থৈ দিছিল অলৰেডি। আৰু এনেকৈ মানে কথা পাতি পাতি মানে আমি মানে ধুনীয়াকৈ কামবিলাক কৰি আছোঁ। আৰু যেতিয়া কাম কৰি থকা সময়ত মানুহ এজন থাকে, একদম ব'ৰ ফিল নহয় নে কি কয়? এতিয়া মই গেছটো ধুনীয়াকৈ জ্বলাই দিছোঁ আৰু তাত মই তাৱাখন দি দিছোঁ। তাৱাখন আমাৰ বহুত পুৰণি আৰু কেৰাহীখনো আপোনালোকে কিন্তু ক'লা বুলি নাহিব, কেৰাহীখনো আমাৰ বহুত পুৰণি, পেলাবলগীয়া হোৱা নাই আৰু চব্জি বহুত বেছিয়ে টেষ্টি হয় যেতিয়া আমি এইখন কেৰাহীত বনাওঁ কৰোঁ। আৰু এতিয়া মই ৰ'ব, আলু ভাজিখিনি বনাই লওঁ সোনকালে সোনকালে। আৰু এইফালে মই আলু ভাজিৰ কাৰণে ধুনীয়াকৈ তেল দি দিছোঁ, তেল কিন্তু আমাৰ ঘৰৰে দেই। আৰু এইপিনে আপোনালোকে ৰুটিখন দেখিও মানে নাহিব, ৰুটিখন মানে আমি পুৰা গোলকৈ নাজানো বেলিবৰ কাৰণে, ভণ্টিও নাজানে আৰু ময়ো নাজানো। সৰু ৰুটি হ'লে বাৰু মই পাৰোঁ অকণমান, কিন্তু এনেকুৱা ডাঙৰ ৰুটি বনাব লাগিলে মানে চেফটো একেবাৰে গোল নহয়, আৰু কিনো গোল কৰি থাকিব আৰু, ভিতৰততো আৰু এনেকেই যাব মানে পেটত একদম গোলমাল হৈ যাব। গতিকে যেনেকৈ মানে পাৰে তেনেকৈ খালেই হ'ল আৰু, ইমান গোল চোল কৰি মানে আমাৰ মানে ঘৰত আপত্তি নাই, যেনেকৈ বনাওঁ তেনেকৈ বনাওঁ, মুঠতে ভাল হ'লেই হ'ল আৰু, সেয়াই আৰু। এইপিনে মোৰ আলু ভাজিও হ'বই আৰু, এয়া আৰু নুমামে আৰু। মই আলু ভাজিখিনি বনালোঁ, ৰুটিখিনি ভণ্টিয়ে বেলি দিলে, মায়ে মাৰি দিলে, তেনেকৈ ধুনীয়াকৈ তিনিওজনীয়ে মিলি বনালোঁ। আৰু এইফালে মোৰ ব্ৰেকফাষ্ট হৈ গ'ল ৰেডি, এনেকেই খালোঁ আজি ৰাতিপুৱা। আৰু ছানডে বুলি কিবাকিবি থাকেই আৰু, তাৰপিছত মোৰ এটা পাৰ্চেল আহিলে, মানে কিবা অৰ্ডাৰ কৰিছিলোঁ, সেইটো আজি আহি পালে। যোৱাকালি অৰ্ডাৰ দিছিলোঁ আৰু আজি আহি পালে, মানে ময়শ্চাৰাইজাৰ দিছিলোঁ, এদিনতে আহি পাইছে, মানে যোৱাকালি দিলোঁ আজি আহিয়ে পালে। গাইজ, এতিয়া গা পা ধুই আহিলোঁ, পুৰা ৰুটি চুটি খালোঁ। এতিয়া সেইদিনাখনতো আপোনালোকক কৈছিলোঁৱে যে মানে আম আচাৰ বনাব লাগিব, গতিকে এতিয়া আমি আম পৰাত লাগিছোঁ। এইফালে দেখিছেনে, আজি পুৰা আচাৰো বনাম, খামো, পুৰা বাল্টিং চাল্টিং লৈছোঁ। ধৰিব পাৰা, এই পাতৰ বেয়া, এই পাতৰ নালগে নালগে, আচাৰ বনালে হেৰি ল'ম, বটল বটলি মা এইকেইটা ইয়াতে থাকক, আমি যাব পাৰা এতিয়া সেইডাল গছৰে আমি পাৰিম, এনে নাযায় এইকেইটা, নিমটো মিঠা হ'লেহে খাই ভাল লাগে এইকেইটা, কেঁচা থাকো অকণ নাংগি গম পা না তই ববাম। তো আপোনালোকে কি কি কৰিলে আজি ৰবিবাৰ, কি কি কৰে, কি কি কৰিলে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু আমি আৰু এনেকেই আছোঁ আৰু, এইফালে আম চাম পুৰা পকিছেই দেখোন, সেইদিনা হওঁতে ইমান পোকা নাছিলে, আজি পকিছে। বাৰু চাই থাককচোন ভিডিঅ'টো আগলৈ, আজি মানে আচাৰ বনাম বুলি পুৰা মানে প্ৰিপেৰেশ্যন আৰু, কিন্তু আচাৰটো কেনেকৈ বনাম সেয়া ইউটিউবত চাব লাগিব এবাৰ, চাই থাকক। এই ৰাইজ কৈ আছে তাইক বোলে আজি ভিডিঅ' উঠাব নালাগে, তাই এটাই ড্ৰেছ, কিন্তু মানুহ আমি এইটো বেলেগ দিনা কৰিছোঁ, বেলেগ দিনা কৰিলে গা পা ধুইটিটো সেইটো ড্ৰেছে পিন্ধা যায় নে কি কয়, তাই আৰু বেছি চিন্তা কৰি থাকে আম বটল। মই ভিডিঅ' কৰা মানে পষ্টটো লৈ ল'লোঁ, কাৰণ মই সেইটো কামটো লৈ ল'লোঁ, পষ্ট বুলি কয় না, ভুলচুল হ'লে আৰু কিবা বোলে কমেণ্ট দিব। তো তাইক কৈছোঁ কি মই তোক যিমান ক্লিপ লাগে সিমান বনাম, তো আম বটল, কাৰণ মই আম বটলাকে আহিছিলোঁ, তো মোৰ কামটো ভাল, আৰামৰ কাম হৈ গ'ল, তো আম খাম বুলি, কিন্তু পাৰবা হ'লি পাৰা নাই। হ'ব নাখাৱা আম, হ'ব তই পাৰি দিবি, আমি খাম। কেতিয়াবা তাই মানে হাংটিৰ লগত নিজে মানুহটো আহিব খোজে। এইবাৰ বঢ়িয়া বঢ়িয়া, গুড পাৰফৰ্মেন্স। আম খাৱা হৈ গৈছে ভাই, এন্ধে আকৌ নাজনে, মইতো নাজনে, এন্তে আৰু নাজনে, মোতকেও নাজনে। এটা আমত যুঁজি থাকিলে কি হ'ব, বেলেগ পাৰোৱা, কুলি পাতাম, কুলি পাতি দিছে সেইকাৰণে আদা কেংকে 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 কেংকে, ভালকে দিছে ভালকে দি কেংকে, দেখাততো ওচৰতে ওচৰতে লাগি আছে, কিন্তু আমি পাৰিবহে নোৱাৰো।
এইকেইটা পাইছোঁ আৰু ভালেই বেয়া এইকেইটা পাইছোঁ সেউজীয়া বননিত পৰি আছে সেউজীয়া আম ডাঙৰীয়া আহিছে আঁতৰি দিয়ক কি জোৰে মাছ দে দে কি কি বেয়া কথা হ'ল ন এইটো ক'ৰ কি ৰাইজ অন্ধবিশ্বাসত মানুহ চলি থাকে এতিয়াও মোৰ ক'ৰ এই মানে কলিৰ যুগত মানে বগা ঘৰ আহিব মোৰ মাথাটো মানে ভিডিঅ'টো চাই গৰম হৈ গৈছে সুন্দৰ গৰম হৈ গৈছে না মাথাটো এইগিলাখান দেখি তয়ো অন্ধবিশ্বাসত থাকা নেকি কিবা আম চাম কিবা আচাৰত কিবা দিব দিলে কিবা হ'ব বুলি ভাবা নাকি তয়ো বাইদেউ নাভাবে বুলি আমৰ বিজনেছ কৰিম ৰাইজ যদি আম ভালকৈ পাৰিব পাৰা হৈ যাওঁ আমি অলপ ওখ ওখ হৈ যাওঁ আবাৰ আমৰ বিজনেছ কৰিম আমি আবাৰ আমি আমাৰ বিজনেছ কৰিম তোক সভাপতি পদটো দিলোঁ নমস্কাৰ তাদি আৰু তোক সম্পাদক আৰু মই সদস্য খোৱা মানুহ যিদিন আহি গৈছে ৰাইজ বস্তু মানে আমি আম পাৰিব নালাগে মানে মেচিনে পাৰি দিব পেৰেডেৰে উঠি যাব ওপৰত পেৰেডেৰে শুকুলা ঘোঁৰা আহি গৈছে অসমত কিন্তু মমিনালীৰ ৰুৰেল লাষ্টত যায় আৰু যি নহওক মাছৰ ব্যৱসায় কি মানে মন্দিৰত এটা মাছ সোমাই আৰু সেইটোৱে ভগৱান বুলি ভাবি লৈছে কি কাৰণত কৰি থাকে ৰাইজ এইবিলাক বুজি নাপাওঁ মানে ভাইৰেল হ'বৰ কাৰণে নেকি আমিও ভাইৰেল হ'বৰ কাৰণে এইবাৰ অ ডাঙৰীয়া বগা ডাঙৰীয়া এইটো ডাঙৰীয়া ডাঙৰীয়া দেখিছে নাই ৰাইজ বগা ডাঙৰীয়া আমাৰ আগেদি গুচি গ'লে আমি একো বুলি নাভাবিলোঁ এই আৰু ডাঙৰীয়া দৌৰি আছে অ আমাৰ ডাঙৰীয়া অলপ সৰু কিন্তু ইন ফিউচাৰ তাক চাপৰ খুৱাই খুৱাই আমি ডাঙৰ কৰি দিম নে কি কয় সেয়াই আৰু আৰু আমি তাৰ নাম কিবা দিম আৰু মমিনালীৰ ঘোঁৰা আছে যে আমাৰ মূল ঘোঁৰা নিশাৰ ঘোঁৰা হৈ যাব ঘোঁৰা নাই নিশাৰ ছাগলী কি বাউল্য পাগলাৰ নিচিনা বকি আছো চাই থাকোঁ আগলৈকে ভিডিঅ' গুড ইভিনিং আৰু অকণমান সময় শুই দিলোঁ শুই মেলি এতিয়া উঠিছোঁ আৰু ক'ৰবাত যাবলৈ ক'ৰবাত মানে বৌ এজনীৰ ওচৰলৈ যাম ভণ্টিয়ে বোলে অকণমান চুলি কাটিব আৰু বায়ো স্পা কৰিব আৰু ময়ো ভাবিছোঁ মই যদি মন যায় মই স্পাটো কৰাই ল'ম আজি আৰু বাকী মানে বৌ তাতে চবখিনি কৰা হয় যিমানখিনি মানে ধৰক স্পা কৰোঁ ফেচিয়েল কৰোঁ তেওঁৰ তাতে গৈ পিনে কৰোঁ গতিকে আজি যাব ওলাইছোঁ আৰু ছানডে বুলি ভাবি ছানডে যিহেতু মিলি গ'ল গতিকে যাই আহোঁ বুলি ভাবিছোঁ আৰু স্পা মোৰো কৰিবলগীয়া হৈছে বাৰু মন গ'লে কৰি দিম তো বলক তেতিয়াহ'লে গৈ থাকোঁ দেৰি হৈছে আৰু মানে গধূলি হোৱাৰ আগতে যদি এয়া দেখিছেনে ৰাইজ মোৰ গাড়ীখনেও কেতিয়াবা কেতিয়াবা মোক অভিমান কৰে তাইৰ চাগে যাব মন নাই সেইকাৰণে মানে ষ্টাৰ্ট টাৰ্ট বন্ধ হৈ গ'ল ইমান মানে কি হৈছে নাজানো কেতিয়াবা মানে মোৰ গাড়ীখনৰ ষ্টাৰ্টটো বন্ধ হৈ যায় আৰু মই ডাবল ষ্টেণ্ড দিবও মানে ইমান কষ্ট ভণ্টিক টানি আনো মানে মোৰ দাঙিব বলে নাই আৰু ভণ্টিকে তাইকে মানে মই ক্ষীণ হ'লেও মানে পূৰা কিক মাৰিব দিওঁ আৰু ভিডিঅ' কৰাজনী চাওকচোন লাম্বাকৈ ভিডিঅ' কৰি থৈ দিছে তাৰপিছত আৰু কি কৰিব আৰু মই তাইক কৈছোঁ যে মই ডাবল ষ্টেণ্ড পাত গুচাই দিওঁ তাই আকৌ সেইফালে ৰেষ্ট পাত টানি আছে মই এইফালে ব্ৰেক পাত টানি আছোঁ কেনেকৈ হ'ব বাৰু তাই ব্ৰেক টানি আছে গাড়ী কেনেকৈ যাব তো এনেকৈয়ে আৰু আমি হাঁহি ধেমালিৰ মাজতে এতিয়া যাব ওলাইছোঁ গাড়ীৰো অভিমান কমিল তো বলক কৈ থাকোঁ যাবাই পোৱা নাই ৰাইজ গাড়ীখনৰ ষ্টাৰ্ট নহয় দেখিছি তাতে আৰু এনে ঠেলাব চেলাব নোৱাৰ উঠি ঠেলাব চেলাব নোৱাৰে উপায় নাই দিছোঁ আপোনালোকক দেখাই আছোঁ একদম যি ধুনীয়া ভিউ তাতে আমি ৰিলচ বনাম বুলি ইনষ্টাগ্ৰামত চাব পাব অস্ত যাব ইয়ে ৰাম ইমান জোৰে চলিছে গাড়ীখন এয়া আমি আহি পালোঁ আৰু ভণ্টিয়ে পূৰা চুলি কটাত ব্যস্ত হৈ গ'ল তাইক পূৰা চুলি কাটি দি আছে বহুদিন তাইও চুলি তুলি কটা নাছিল আৰু নতুনকৈ যিহেতু কলেজ গৈছে আৰু এইফালে ময়ো পূৰা স্পা কৰিব বহি গ'লোঁ একচুৱেলি কি হ'ল স্পা কৰোঁ কৰোঁ লাগি গ'ল আহি আহি পোৱাৰ পিছত মানে মাছাজটো যিটো দিয়ে স্পা কৰাৰ পিছত ৰ'ব দেখাই আৰু মোৰ নাম লৈ আহিলে আপোনালোকে অকণমান ডিস্কাউণ্ট পাব সঁচাকৈ যদি মোৰ নামত আহে অকণমান ডিস্কাউণ্ট দিব আপোনালোকক কোনোবাই যদি চেক কৰোঁ বুলি ভাবিছে আহি যাব
মই এই মাছাজটোৰ কাৰণে স্পা কৰিবলৈ আহোঁ। আচলতে এই যেতিয়া মাছাজটো দিব এনেকুৱা ভাল লাগি যায়, মূৰটো মানে যিমান টেনশ্যন আছে অকণমান সময়ৰ কাৰণে মানে নাইকিয়া হৈ যোৱা যেন লাগে, খুব ভাল লাগে। আৰু স্পাটো কৰাৰ পিছত চুলিখিনিও ভাল হয়, লগতে মানে যিটো মাছাজ দিয়ে খুব ভাল লাগে। মইতো মাহত এবাৰ কৰোঁৱেই, আজি ওৱান ইয়েৰ মানে কৰিলোঁ, মই মাহে মাহে কৰোঁ, গতিকে খুব ভাল এটা ৰিজাল্ট পাইছোঁ। গতিকে আপোনালোকেও পাৰিলে মাহত এবাৰ স্পাটো লওক, মানে মূৰটো খুব ভাল লাগে আৰু। ঘৰত আহি থাকোঁতে অকণমান বৰষুণো পেলাইছিল আৰু বতাহো দি আছিল, গতিকে বতৰৰ ডিমাণ্ড ৰাস্তাতে ৰৈ আমি মমো খাম বুলি সোমালোঁ। গতিকে আমি এতিয়া মমোটো খাই লওঁ, তাৰপিছত আপোনালোকৰ আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে? মোৰ ছানডে'টো এনেকেই গ'ল। আৰু আপোনালোকৰ ছানডে' কেনেকৈ যায়, মানে কি কি কৰে, যিসকলে ঘৰত থাকে কি কি কৰে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ ভিডিঅ'টো যদি চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ মোৰ ভিডিঅ'টো এটা লাইক কৰি দিব, লগতে এটা কমেণ্ট কৰি দিব যাতে মই আকৌ আগবাঢ়ি যাব পাৰোঁ। আৰু আপোনালোকে জনাবচোন কেনেকুৱা টাইপ আপোনালোকে ভিডিঅ' চাব বিচাৰে বা মোক কিবা সুধিব বিচাৰে নেকি, আপোনালোকৰ যি ইচ্ছা সেয়া সুধিব পাৰে। চ' যদি ভিডিঅ'টো চাই বহুত বেছি ভাল পাইছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ নতুন এটি ভিডিঅ'ত আপোনালোক সকলোকে লগ পাম। আজিলৈ লৈছোঁ বিদায়। বাই বাই।